নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এয়া একদম মানে সাজি কাজি ওলাইছোঁ আৰু এঠাইলৈ যাম বুলি এনেকৈ সাজি কাছে ওলাইছোঁ আৰু ক'ত যাম আপোনালোকক দেখুৱাম। ভিডিঅ'টো সকলোখিনি চাব, তেতিয়া গোটেইখিনি দেখিব পাব আমি ক'ত যাম কি কৰিম আৰু এটা কিবা ৰিজনত গৈ আছোঁ সেই ৰিজনটো কৈ দিম আৰু বাকী দেখুৱাই থাকিম, চাই থাকিব আপোনালোকে ভিডিঅ'টো। আৰু এতিয়া বলক যাওক আমাৰ লগত, আপোনালোককো লৈ যাওক, ক'ত যাম সেইটো চিক্ৰেট পিছত কৈ আছোঁ, আপোনালোকে গম পাব। এতিয়া বলক মোৰ লগত। এতিয়া ৰাস্তাত ৰৈ আছোঁ আৰু ৰাস্তাত ৰৈ আছোঁ মানে আমি বেছি দূৰ নহয়, ওচৰতে যাম। এখন বেটাৰী গাড়ী মাতিছোঁ আৰু সেই বেটাৰী গাড়ীত উঠি পেলাই যাম, আমি চাৰিজনমান যাম। আৰু এতিয়া বেটাৰী গাড়ী আহি আছে, অলপমান ৰৈ লওঁ। বেটাৰী গাড়ী আহি গ'ল আৰু আমি এয়া উঠি ল'লোঁ বেটাৰী গাড়ীত। উঠি পেলাই ৰাস্তা আচলতে বহুত বেয়া, তথাপি খোজকাঢ়ি যাব নোৱাৰাৰ বাবে আধা ঘণ্টামান ৰাস্তা হয়। তো আমি বেটাৰী গাড়ীখন লৈ লৈছোঁ আৰু এতিয়া গৈ আছোঁ। আৰু এয়া আহি আহি এখন ডাঙৰ নদী পাম আৰু নদীখন বহুত বেছি বালি আছে, এয়া দেখুৱাই দিছোঁ। আৰু ইয়াতে আমি নামিব লাগিব, নামি পেলাই খোজকাঢ়ি যাব লাগিব। এইটো এটা বহুত ডাঙৰ নদী হয়, এই নামটো নদীটোৰ নামটো হৈছে শুক্লাই নদী। আৰু এই নদীটো মানে এনেকুৱা ধৰণৰ যে পানীটো নাথাকে বাৰু, কিন্তু যেতিয়া বৰষুণ দিব নাজানো ক'ৰ পৰা ইমান বেছি পানী হয়, মানে কোনো মানুহ ধৰক কোনো মানে কোনোৱে এই নদীটো পাৰ হ'ব নোৱাৰে। চাওক ইমান ডাঙৰ এটা নদী হয় আৰু ইয়াতে এতিয়া দলঙৰ কাম চলিব বুলি কৈছে আৰু দলং বহাব বুলি কৈছে। আৰু কি হয় বন্ধু বান্ধৱীসকল, আমি আজি আহিছোঁ এয়া সত্ৰ বুলি কয় এই নামঘৰটোলৈ আহিছোঁ। আৰু এই নামঘৰটোত বহুদিনৰ এটা কিবা দিব লগা আছিলে, সেইকাৰণে আহিছোঁ আৰু আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। এইটোৱে হৈছে সেইটো সত্ৰ নামঘৰ আৰু ইয়াতে যি ভবা হয় সেইটোৱে মনৰ আশা পূৰণ হয় বুলি কয়। আৰু ইয়াতে আহিছোঁ, এতিয়া আমি ইয়াতে সেৱা এটা কৰি লওঁ, লৈ পেলাই নাম চাম ধৰিব সেইখিনি দেখুৱাম আৰু আপোনালোকে চাব। আৰু গোটেই চাইডৰ পৰিৱেশটো মই অলপ দেখুৱাই দিছোঁ। আৰু এইফালে এইটো আছে এটা দানপাত্ৰ, এইটো শৰাই আকাৰ দানপাত্ৰ এটা বনাইছে। আৰু এতিয়া আমি ভিতৰলৈ যাম আৰু সেৱা কৰিম আৰু দেখুৱাই থাকিম। এইটোৱে হৈছে সেইটো ৰঘুনাথ সত্ৰ, এইটো আছে খাগ্ৰাবাৰী বুলি এখন ঠাইত। আৰু তালৈ আহিছোঁ আৰু ইয়াতে যি ভবা হয় মনৰ আশা সেইটোৱে পূৰণ হয় বুলি কয়। আজি মোৰ 4-5 বছৰ আগতে মই ভাবিছিলোঁ কিবা এটা দিম বুলি, তো সেই দিবলৈ আজি মনস কৰিছোঁ আৰু আহিছোঁ। আৰু ইয়াতে গাঁৱৰ আৰতীসকল আহিছে আৰু নাম ধৰিব, আৰু ইয়াৰ মানুহবিলাক আহিছে। আৰু এতিয়া আমি ভিতৰলৈ সোমাই যাম আৰু মই প্ৰাৰ্থনা কৰিছোঁ আৰু ভিতৰলৈ সোমাই গৈছোঁ। আৰু কিমানখিনি কি হয় মই সকলোখিনি দেখুৱাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো, এতিয়া গোটেইখিনি দেখিব পাব। আপোনালোকেও আহিব পাৰে এই নামঘৰটোলৈ, যি বিচাৰে সেই মনৰ সম্পূৰ্ণ হয় বুলি কয়। সেইকাৰণে মই ভাবিছিলোঁ সেইকাৰণে মই দিবলৈ আজি মনত কৰিখিনি আহিলোঁ। আৰু চাই থাকিব বাকীখিনি কি হয় দেখুৱাই আছোঁ। প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰিছে নাম শেষ হোৱাৰ পিছত এয়া মা প্ৰসাদ খালোঁ আৰু খাই মেলি আমি সেৱা কৰিলে আমি ইয়াত যাবলৈ ওলাইছোঁ আৰু গোটেইখিনি কৰা হৈ গ'ল আৰু এইটোফালে নাম চাম চৰিলে আৰু এতিয়া আমি যামগৈ ঘৰত। আৰু এতিয়া ভিডিঅ'টো এইখিনিতে, আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব।